এয়া চাওক, ইয়াৰ পৰা কি সুন্দৰভাৱে শিপা ওলাইছে। এইবিলাক সূতা একেবাৰে সুন্দৰভাৱে শিপা ওলাইছে ইয়াৰ পৰা। আপোনালোকে দেখিবলৈ পাইছে, ধুনীয়াকৈ ইয়াৰ পৰা শিপা ওলাইছে। এয়াই এৰেলিয়া গছৰ সহজভাৱে পুলি প্ৰস্তুতকৰণ পদ্ধতি। নমস্কাৰ, মই গকুল হালৈ, আপোনালোকে চাই আছে জি এডভাইচ। আজি এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি আপোনালোকক মই দেখাম কেনেদৰে এই আলংকৰিক গছ এৰেলিয়াৰ পৰা আপোনালোকে একেবাৰে সহজভাৱে নতুন পুলি প্ৰস্তুত কৰিব পাৰিব। ইয়াত মই চাৰিজোপা এৰেলিয়া গছ লৈছোঁ, বেলেগ বেলেগ গছ দেখিবলৈ পাইছে আপোনালোকে। এইজোপা বৰ ধুনীয়া, আন এজোপা লৈছোঁ, এইজোপাও বহুত ধুনীয়া। এনেকৈ এতিয়া আহক আলোচনা কৰোঁ, এই এৰেলিয়া, যিকোনো প্ৰকাৰৰ এৰেলিয়াই হওক, ইয়াৰ পৰা আপোনালোকে কেনেদৰে সহজভাৱে নতুন পুলি প্ৰস্তুত কৰিব পাৰিব। এইটো এটা একেবাৰে সহজ পদ্ধতি। আপোনালোকে এটা কাঁচৰ গ্লাছত পানী লৈ লওক, এগিলাচতকৈ অলপ কমকৈ ল'ব। তাৰপিছত কৰিব কি, এৰেলিয়া গছৰ পৰা অলপ পুৰঠ পাত আপোনালোকে ছিঙি ল'ব। পুৰঠ পাত ছিঙি ল'ব, এনেকৈ একেবাৰে ডালৰ পৰা পুৰঠ পাত আপোনালোকে ছিঙি ল'ব, চাৰি পাঁচটা লৈ ল'ব। পাতকেইটা লোৱাৰ পিছত পাতকেইটা আপোনালোকে পোনে পোনে পানীৰ গ্লাছটোত আপোনালোকে এনেদৰে ডুবাই থ'ব। এনেদৰে পানীৰ গ্লাছটোত ডুবাই থ'ব। ডুবাই থৈ এইটো পোনে পোনে ৰ'দ নপৰা ঠাইত আপোনালোকে থৈ দিব, যাতে যথেষ্ট পৰিমাণে পোহৰ আহে। কিন্তু লক্ষ্য ৰাখিব যাতে পোনপটীয়াভাৱে ইয়াত ৰ'দ নপৰে। আৰু এনেদৰে ৰাখিব তিনি চাৰিদিনৰ মূৰে মূৰে ইয়াৰ পানীবোৰ সলনি কৰি থাকিব। আৰু ঠিক এমাহৰ ভিতৰত আপোনালোকে দেখিবলৈ পাব ইয়াত নতুনকৈ শিপা ওলাব ধৰিছে। আৰু সেইটো যদি আপোনালোকে কোনো মাটি মিশ্ৰণ কৰি তাত পুতি থৈ দিয়ে, তাৰ পৰা নতুন পুলি প্ৰস্তুত হ'ব। আহক, মই আজিৰ পৰা একমাহ আগতে এনেদৰে এৰেলিয়াৰ পাত ছিঙি পানীত ডুবাই থৈছিলোঁ। তিনি চাৰিদিনৰ মূৰে মূৰে পানীবিলাক সলনি কৰি আছিলোঁ। এতিয়া আহকচোন, ইয়াত মই দেখিবলৈ পাইছোঁ পানী, আপোনালোকে দেখিবলৈ পাইছে কেনেদৰে শিপা ওলাইছে, সুন্দৰভাৱে শিপা ওলাইছে। আহক এতিয়া মই পানীৰ পৰা উঠাই দিওঁ। এয়া চাওক চাওক চাওক, কি সুন্দৰভাৱে শিপা ওলাইছে। গোটেই শিপাবিলাক ধুনীয়াকৈ ওলাইছে, একেবাৰে সুন্দৰ, বহুত সুন্দৰ, অজস্ৰ শিপা ওলাইছে ইয়াৰ পৰা। এতিয়া এইটো যদি পোনে পোনে এইখিনিলৈকে আমি মাটিত এনেদৰে পুতি থৈ দিওঁ, ইয়াৰ পৰা নতুনকৈ গজালি ওলাব আৰু এইটোৱে ধুনীয়া এজোপা এৰেলিয়াৰ গছ হৈ যাব। আৰু এটি পাত মই ওলাই লৈছোঁ, কেনেকুৱা হৈছে ইয়াৰ চাওক। এই পাতটোতো সুন্দৰভাৱে শিপা ওলাইছে, সুন্দৰভাৱে আপোনালোকে দেখিবলৈ পাইছে, একেবাৰে সুন্দৰভাৱে শিপা ওলাইছে। গতিকে আপোনালোকে বুজিলে একেবাৰে সহজ পদ্ধতিত কি ধৰণে আপোনালোকৰ ঘৰত যদি এজোপা এৰেলিয়াৰ গছ থাকে, তাৰ পৰা কেনেধৰণে আপোনালোকে বহুত পুলি প্ৰস্তুত কৰিব পাৰিব। এইটো একেবাৰে এটা সহজ পদ্ধতি, এই পদ্ধতিত আপোনালোকেও কৰি ইয়াৰ পৰা সুফল পাব পাৰিব। আজিলৈ ইমানতে, ধন্যবাদ।